ৰমেন বৰুৱা নাই, ঘৰৰ পৰা গুচি যোৱাৰ পিছত উভতি অহা নাই, কোনেও মানি ল'ব খোজা নাই তেওঁ নাই। আৰক্ষীয়েও যোৱা দুদিন ধৰি বিচাৰিছে আত্মাভিমানী সুৰ সাধকগৰাকী, সন্ধান উলিয়াব খুজি বাৰে বাৰে ৰৈ গৈছে ঠিক একেটা স্থানত। বুঢ়া লুইতৰ পাৰলৈ যি গ'ল উভতি অহাৰ কোনো তথ্য নাই, আৰু সেইবাবেই বুধবাৰে পুৱাৰে পৰা ৰমেন বৰুৱাৰ সন্ধানত অভিযান চলিল ব্ৰহ্মপুত্ৰত। আৰক্ষীয়ে ব্ৰহ্মপুত্ৰৰ পাৰত পাইছিল তেওঁৰ অন্তিম মোবাইল লোকেশ্যন। ইয়াৰ পূৰ্বে চি চি কেমেৰাইও ঢুকি পাইছিল তেওঁক ব্ৰহ্মপুত্ৰৰ ফালে যোৱাৰ বাটত। যিখন দোকানত আমলখিৰ পেকেট কিনি খাইছিল তেওঁ দেখিছিল ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰৰ ফালে যোৱা। মঙলবাৰে নিশা স্নিফাৰ ডগে অভিযান চলাওঁতে ৰৈ গৈছিল ব্ৰহ্মপুত্ৰৰ পাৰত। এই সকলোবোৰে দিছে তেওঁৰ একেটা বাটৰ নিৰ্দেশ, আৰু সেয়ে নিবিচৰা এক সত্যৰ আশংকাত পুৱাৰে পৰা ব্ৰহ্মপুত্ৰত চলিল এছ ডি আৰ এফ এন ডি আৰ এফৰ অভিযান। আনকি কেনেবাকৈ নদীত পৰি দূৰ দূৰণিলৈ উটি যোৱাৰ আশংকাত হাজোতো লুইতৰ বুকুত চলিল অভিযান। অৱশ্যে আৰক্ষীৰ দাবী পানীত পৰি যোৱাৰ কোনো তথ্য আৰক্ষীৰ হাতত নাই। ইফালে ৰমেন বৰুৱাৰ নিখোজ সন্দৰ্ভত আন কোনো তথ্য জড়িত আছে নেকি তাৰ সন্ধান উলিয়াবলৈ বুধবাৰে বিভিন্নজনক সোধপোছ কৰে আৰক্ষীয়ে। পুৱাই আৰক্ষীয়ে ৰমেন বৰুৱাৰ কন্যা বৰ্ণিকাকো লতাশিল থানালৈ তলব কৰি নিয়ে। দীৰ্ঘ সময়ৰ সোধা পোছাৰ পাছত ঘৰলৈ যাবলৈ দিয়ে তেওঁ, কিন্তু জীয়ৰীৰ বিৰুদ্ধে ওলোৱা খবৰক লৈ বৰ্ণিকাই মুখ নুখুলিলে যদিও নাৰাজ হল ব্ৰজেন বৰুৱাৰ জীয়ৰী। আপোনালোকে তেওঁৰ কথা শুনিছে, তেখেতে প্ৰথম মুখ উলিয়াই দিয়ক, তেওঁ কি বেচিছত সেই কথাষাৰ কলে। কত হেৰাই গল ৰমেন বৰুৱা তাক লৈ উদ্বিগ্ন সাংস্কৃতিক মহল, এতিয়াও অনুৰাগীৰ আশা আৰক্ষীৰ আশংকা ভিত্তিহীন হওক, পুনৰ সুশৰীৰে ঘূৰি আহক আত্মাভিমানী শিল্পীগৰাকী। বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।